ছবছৰ হ'ল ফেক্টৰী আৰম্ভ কৰা ছবছৰ হৈছে তাৰ আগৰ পৰা মই কামখিনি কৰি আছিলোঁ কিন্তু ফেক্টৰী হিচাপে গভমেণ্টে যেতিয়া পাৰ্মিট দিছে ছবছৰ হৈছে ছবছৰ আজি কাম কৰি আছোঁ আৰু বাঁহ চাহখিনি যিখিনি লোকেল বস্তু যিখিনি আমাৰ দৰকাৰ হয় বাঁহ লাগে বেত লাগে কিছুমান বাঁহ আমি অৰুণাচলৰ পৰা আনো বেত নাগালেণ্ডৰ পৰা আনিব লাগে শিৱসাগৰৰ পৰা আনিব লাগে ডিব্ৰুগড়ৰ পৰা আনিব লাগে লোকেলত বাঁহ পোৱা যায় সেইখিনি লওঁ আমি কালেক্ট কৰি তেনেধৰণে কৰি আছোঁ কাম ক'ত ক'ত বিক্ৰী বিক্ৰী বিশেষকৈ মোৰ বেছিভাগ ছাপ্লাই বাহিৰতে হয় অসমতো হয় অসমতো খুব কম হয় বাৰু তথাপিও আমি দিল্লী পাঞ্জাৱ ৰাজস্থান অন্ধ্ৰপ্ৰদেশ তেলেংগানা এনেকৈ দি কিবা বিহাৰ কেৰেলা বহুতখিনি বাহিৰৰ ৰাজ্যৰ লগত কাম কৰিছোঁ আৰু ৰিচেণ্টলি এতিয়া আমি বাহিৰতে কাম কৰিবলৈ গৈ আছোঁ আকৌ কি কি বেম্বো ফাৰ্ণিচাৰ কাম কৰা হয় বেম্ব' স্মল প্ৰডাকশ্যন বেম্ব' ইণ্টেৰিঅৰ ডিজাইন কৰা হয় গোটেইখিনি কামেই কৰা হয় বাঁহৰ পৰাই এইটো কামৰ পৰা মই স্বাৱলম্বী বুলি ভাবোঁ কাৰণ মই নিজেও চলিছোঁ মোৰ লগত আৰু বহুতখিনি কৰ্মচাৰী আছে তাতকো চলাব পাৰিছোঁ যেতিয়া মই নিজকে স্বাৱলম্বী বুলি ভাবিছোঁ নেকি অঁ লকডাউনৰ সময়ত প্ৰভাৱটো পৰিলে কাৰণ আমি কাম কিছুমান কৰি থকা কামৰ আধাতে বন্ধ কৰি দিলোঁ যাৰ কাৰণে বস্তু আমি চাপ্লাই কৰিব নোৱাৰিলোঁ টকা পইচাৰ ফালৰ পৰা অলপ প্ৰব্লেম প্ৰব্লেমটো আহিলেই আমাৰ অলপ কৰ্মচাৰী চলাবলগীয়া হ'ল নিজেও জমা টকা পইচাৰে আৰু আজিলৈ এতিয়াওতো ভালকৈ আমি মুক্ত হোৱাই নাই আৰু লাহে লাহে হয়তো ঠিক হ'ব সেইটো তাৰে এষাত আমি কাম কৰি আছোঁ আকৌ এতিয়া আৰম্ভ কৰিছোঁ কামখিনি নতুনকৈ এতিয়া নতুনকৈ দুটা তিনিটামান প্ৰডাকশ্যন মই লকডাউনৰ সময়ত নিজে শিকি শিকি দুটা তিনিটা প্ৰডাকশ্যন কৰিছোঁ আৰু এনেকৈ ফাৰ্নিচাৰ কামটো চলিব এতিয়া আকৌ চলাম বা চলিও আছে অলপ ফাৰ্ণিচাৰ এনেই আনি পঠিয়াইছোঁ তাৰ লগতে এতিয়া নতুনকৈ দুটামান বস্তু বনাইছোঁ এটা হৈছে বেম্বু বটল বাঁহেৰে বটল নিৰ্মাণ কৰিছোঁ আৰু লগতে কিছুমান কণ্টেইনাৰ বা সৰু সৰু কিছুমান বস্তু আকৌ নতুনকৈ শিকি আকৌ নতুনকৈ বনাবলৈ ষ্টাৰ্ট কৰা হৈছে বাঁহৰ বটল এনেকুৱা আছে যে আপোনাৰ অলি বাঁহত বনালে বটলটোৰ দাম কম হয় আৰু যাৰ হৈছে আপোনাৰ এক্সপায়াৰী ডে'ট ওঠৰ মাহত বনোৱা হয় ওঠৰ মাহতে শেষ হৈ যাব বটলটো আৰু কাম কৰিব তাত ইউজ কৰিব নোৱাৰে আৰু যিটো এটা ছেভেন হাণ্ড্ৰেডৰ এটা বটল বনোৱা হৈছে যিটো তেনেকৈ থাউজেণ্ড এম এল তেতিয়া লাইম লং লাষ্টিং কৰিব আৰু ভিতৰতো আমি ষ্টীল কৰি বাঁহীটো বাঁহেৰে বনোৱা হৈছে মানে কভাৰ দিয়া হৈছে বাঁহৰ স্বাৱলম্বী হ'ব পাৰিছোঁ স্বাৱলম্বী হ'ব পাৰিছো নিজৰ বাঁহ অৰুণাচলৰ পৰা অহা হয় যিখিনি আমাৰ শকত বাঁহ লাগে কাকৰ বাঁহ সেইখিনি অৰুণাচলৰ পৰা আনো শিৱসাগৰৰ পৰা লোৱা হয় ডিব্ৰুগড়ৰ পৰা লোৱা হয় য'ত মানে যোৰহাটৰ পৰাতো কিনো মানে য'তে ভাল বাঁহ পাওঁ তাত মেছেৰি ফুল মেছেৰি বাঁহটো তাৰ পৰা আমি কালেক্ট কৰোঁ